নমস্কাৰ বন্ধুসকল, মই ধ্ৰুৱ আৰু কৰ্মজীৱনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি মই উপস্থিত আছোঁ গুৱাহাটীৰ বেলতলা লালমাটিত, আৰু মোৰ সৈতে আছে এইফালে বিশ্বদা। কেনেকুৱা ভালে ভালে? অঁ, তাকে আজি আহি পিনি এটা গুৱাহাটীত প্ৰথমটো মানে ভিডিঅ' বনাইছোঁ আজি ছেকেণ্ড হেণ্ড গাড়ী ডিলাৰৰ পৰা। তো আজি আপোনালোকক দেখুৱাই আছোঁ গুৱাহাটীৰ বেলতলা লালমাটিৰ পৰা গেলেক্সি অটো কাৰ ৱৰ্ল্ডত আপোনালোক ধুনীয়াকৈ ভিডিঅ' দেখুৱাই আছোঁ। আৰু দেখিছে এই ডিলাৰটোত আচলতে কিমানখিনি গাড়ী আছে, এইফালে স্কৰপিঅ' ইন'ভাৰ পৰা লৈ পিনি। দাদা, আপোনালোকৰ ওচৰতে কিমানখনমান ষ্টক আছে এনেই? মোটামুটি 60+ আছে। 60+ আছে, আৰু এইটো আপোনালোকৰ এটা ডিলাৰ আৰু ইফালেও আৰু এটা ডিলাৰ তাতো আছে ন? তো দাদা, আজি কোনখনৰ পৰা আৰম্ভ কৰোঁ? ক্ৰিষ্টাৰ পৰা ন? তো বন্ধুসকল, চাই লওক ইন'ভা ক্ৰিষ্টা, যিহেতুকে বহুতেই বিচাৰি থাকে। আৰু মানে মোটামুটি বহুত ছেকেণ্ড হেণ্ড ডিলাৰত আচলতে ইন'ভা দেখিবলৈ পোৱা নাযায় ন, আপোনালোকৰ ওচৰত ষ্টক আছে। এইখিনিতে ভিডিঅ'টো ষ্টাৰ্টিং কৰাৰ আগতে আপোনালোকক জনাই থওঁ যে গেলেক্সি অটো কাৰ অটো ৱৰ্ল্ডত মানে মই শুনিবলৈ পাইছোঁ, মানে মোৰ মামায়েও আপোনালোকৰ ইয়াত আহিছে, তো যিমানখিনি জানো মানে, তো এওঁলোকে খুব ভাল ভাল গাড়ীখিনি বাছি বাছি আচলতে আপোনালোকে আনে। ষ্টকখিনি একদম ধুনীয়া আপোনালোকে ষ্টক পাব, আৰু গাড়ী তেনেকুৱাকৈ কোনো ধৰণৰ আপোনালোকে কমপ্লেইন নাপায়। স্ক্ৰীণত নম্বৰ দিয়া থাকিব, গোটেইখিনি বিশ্বদাহঁতৰ লগত আপোনালোকে ধুনীয়াকৈ পাতি ল'ব পাৰিব। তো বিশ্বদা, এতিয়া আৰম্ভ কৰোঁ ইন'ভাখনৰ পৰা। 2016 চনৰ? 2016 চনৰ। আচ্ছা, হয়, গাড়ী খুব ধুনীয়া হয়। প্ৰাইচ ৰখা হৈছে আমাৰ 12,80,000 মান হ'লে দিয়ে। 12,80,000 ন? আৰু ডাউন পে'মেণ্টৰ ব্যৱস্থা আছে? আছে। আচ্ছা, হয় হয়। তো বন্ধুসকল, চাই লওক 12,80,000 টকাত আপোনালোকে তো এটা ক্ৰিষ্টা এখন পাই আছে আজি। অঁ, নাম্বাৰটো ভি আই পি নম্বৰ হয় ন? আচ্ছা, তো বন্ধুসকল চাই লওক AS 2200, 12,80,000 ক'লে ন? 12,80,000 টকা আপোনালোকে নেগচিয়েবল হৈ যাব। দেখিছে ভি আই পি নাম্বাৰৰ সৈতে আপোনালোকে এখন তো এটা ক্ৰিষ্টা এখন পাই আছে। তো যদিহে আপোনালোকে ল'ব বিচাৰে তেন্তে আহিব গেলেক্সি অটো কাৰ ৱৰ্ল্ড, অটো ৱৰ্ল্ডত, আৰু এইফালে লালমাটি বেলতলা গুৱাহাটী। আৰু নেক্সট এটা আৰু এখন আছে দেখিছোঁ ইফালে স্কৰপিঅ', 2012 চনৰ, হয় হয়, 530। আচ্ছা, তো ডিছকাউণ্ট হৈ যাব, আৰু দাদাৰ লগত ধুনীয়া কথা পাতিব। আৰু ইয়াত দেখিছে 5,30,000 টকাত আপোনালোকে এখন দেখিছে স্কৰপিঅ' এখন পাই আছে। আৰু এই পুৰণা স্কৰপিঅ'খন যিহেতুকে বহুতে বিচাৰি থাকে, তো আপোনালোকে ধুনীয়াকৈ আহি পিনি গেলেক্সি অটো ৱৰ্ল্ডত অকণমান ইণ্টেৰিয়ৰটো দেখুৱাই দিছোঁ, চাওক। অ', গাড়ী খুব ধুনীয়া হৈছে, আপোনালোকে কণ্ডিশ্যন চাব পাৰে মজা। যদিহে কোনোবাই বিচাৰি আছে এই গাড়ীখন মানে স্কৰপিঅ', তেন্তে আপোনালোকে ধুনীয়াকৈ আহিব পাৰিব। আৰু নেক্সট আহি যাওঁ, আৰু এখন দেখিছোঁ স্কৰপিঅ', এইখন S10 নেকি? এইখন আপোনাৰ 2018 চনৰ S11 হয় ন? আচ্ছা, তো বন্ধুসকল চাই লওক S11 এখনো আছে, 2018 চনৰ। এইখন দাম কিমান ৰাখিছে? প্ৰাইচ ৰখা হৈছে আমাৰ 13,60,000 টকা। 13,60,000 টকা, 80,000 টকা, 80,000 টকা, অন টেবল ডিছকাউণ্ট হৈ যাব। আচ্ছা, তো বন্ধুসকল চাই লওক 13,80,000 আপোনালোকে এখন স্কৰপিঅ', এখন খুব ধুনীয়া কণ্ডিশ্যনত। আৰু চাই লওক গাড়ীৰ কণ্ডিশ্যন আপোনালোকে চাব পাৰে, খুব ধুনীয়া হৈ আছে, যদিহে আপোনালোকে বিচাৰি আছে। আৰু অকণমান আপোনালোকক ভিতৰৰ পৰা দেখুৱাই দিছোঁ। সঁচাকৈ গাড়ী একদম ছিটৰ পৰা লৈ পিনি গোটেইখিনি খুব ধুনীয়া কণ্ডিশ্যন আছে, আপোনালোকে চাব পাৰে। আৰু বাকী দাদাৰ লগত কথা পাতি ল'ব, আণ্ডাৰটেবল নেগচিয়েবল হৈ যাব, গাড়ী হৈ যাব তেন্তে। আৰু নেক্সট যাওঁ, আৰু আছে যিহেতুকে ষ্টক ভিতৰৰ পৰা আপোনালোকক দেখুৱাই আছোঁ। এখন দেখিছোঁ ভাৰ্না, হিউণ্ডাই ভাৰ্না, এখন ভাৰ্না নহয়, আচ্ছা, অঁ এখন দেখিবলৈ লুকটো তেনেকুৱাই লাগিছে ন? কি ক'লে? এলেণ্ট্ৰা, আচ্ছা, 4,15,000 আপোনালোকে ডিছকাউণ্ট হৈ যাব। আৰু গাড়ীখন খুব ধুনীয়া, আপোনালোকে চাব পাৰে। অঁ, আৰু মানে লুকটো বৰ বেলেগ ধৰণৰ লাগিছে, আচলতে পিছফালৰ লাইটটোত গম পোৱা যায় ন ভাৰ্না নহয় বুলি। তো চাই লওক, অঁ এইফালে গম পোৱা যায়, মানে খুব ধুনীয়া আছে গাড়ীখন। আৰু অকণমান আপোনালোকৰ ভিতৰৰ পৰা দেখুৱাই খুলিবনে, ভিতৰৰ পৰা দেখুৱাই দিছোঁ। এয়া চাওক, গাড়ী খুব ধুনীয়া হৈ আছে। আৰু নেক্সট আহি যাওঁ, আৰু এখন দেখিছোঁ এইফালে চুইফ্ট এখন আছে, নেক্সট আহিব আপোনাৰ চুইফ্ট ডিজায়াৰ, এখন হয়, আচ্ছা, এইখন 2015 চনৰ গাড়ী হয়, হয়, এইখন আপোনাৰ আস্কিং ৰাখিছোঁ 435,000, 435,000, আচ্ছা। তো বন্ধুসকল চাই লওক 435,000, এইফালে এখন চুইফ্ট ডিজায়াৰ এখন আছে, আৰু ভিতৰৰ কণ্ডিশ্যন মই বাহিৰৰ পৰা দেখি আছোঁ, মানে খুব ধুনীয়া হৈ আছে ন গাড়ীখন। তো অকণমান দেখুৱাই দিছোঁ আপোনালোকৰ ভিতৰৰ পৰা, চাই লওক গাড়ীখন
খুব ধুনিয়া কন্ডিশনত আছে তো যদি আপোনালোকে সুইফট ডিজায়ার বিচাৰিছে তেন্তে আহিব পাৰে আৰু নেক্সট আহি যাও আৰু এখন লৈছো আহিব আপোনাৰ এখন নিসান সানি 2017 চনৰ গাড়ী হয় এখন হয় এখন কিমান হৈছে আপোনাৰ 385 আচ্ছা বন্ধুসকল চাই লওক নিসান সানি খুবেই এখন ডিমাণ্ডেবল গাড়ী আছিলে আৰু চাই লওক বডিটো খুবেই ডাঙৰ হয় আৰু যদি আপোনালোকে বিচাৰিছে নিসান সানি তেন্তে আপোনালোকে ধুনীয়াকৈ আহি পিনি এই গাড়ীখনো লৈ যাব পাৰিব 385,000 এখন ডাউন পে'মেণ্টৰ ব্যৱস্থা আছে সেডান গাড়ী লাগিলে এখন ল'ব পাৰে এখন ল'ব পাৰে অঁ এখনৰ ডাউন পে'মেণ্টৰ ব্যৱস্থা আছেনে এখন হৈ যাব ফাইনেন্স হৈ যাব ন তো দেখিছে খুব ধুনীয়া হৈ আছে গাড়ী খুব মজা গাড়ী আপোনালোকে চাব পাৰে চিকচিকাই আছে আৰু অট' কাৰ ৱৰ্ল্ডত এইটো এটা মানুহৰ বিশ্বাস যে মানে আপোনালোকে গাড়ীবিলাক খুব ধুনীয়াকৈ চাইছে ইয়াতে আৰু এতিয়া নেক্সট আৰু এখন দেখিছোঁ এইফালে এখন টয়োটা ইটিঅ'ছ নেকি এখন আপোনাৰ ইটিঅ'ছ হয় 2012 চনৰ হয় 12 মানে 12 লাষ্টৰ হয় এখন আচ্ছা গাড়ীও খুব ধুনীয়া হয় গাড়ীটো জানে আপোনাৰ খুব ধুনীয়া গাড়ী হয় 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 এখন প্ৰাইচ আমাৰ ৰখা হৈছে 385 85 ডিছকাউণ্ট হৈ যাব আচ্ছা তো চাই লওক টয়োটা ইটিঅ'ছ 385,000 চিডান গাড়ীৰ ভিতৰত খুব ধুনীয়া গাড়ী হৈ আছে তো যদিহে আপোনালোকে বিচাৰে তেন্তে টয়োটা ইটিঅ'ছখন আপোনালোকে লৈ যাব পাৰিব আৰু চাই লওক গাড়ীৰ কণ্ডিশ্যনটো আপোনালোকক দেখুৱাই দিছোঁ আৰু এইখন এখন আছে নিসান এখন আছে আপোনাৰ নিসান টেৰেনো হয় দেখিছে আৰু বাহিৰৰ পৰা আপোনালোকে দেখিছেই যে গাড়ী কণ্ডিশ্যনটো আচলতে কেনেকুৱা আছে গাড়ী পুৰা চিকচিকাই আছে তো যদি কোনোবাই নিসান কি কলে নামটো টেৰেনো তো যদি কোনোবাই বিচাৰিছে তেন্তে আপোনালোকে আহিব পাৰে প্ৰায় একেই হয় একে হয় এখন কিমান ৰাখিছে আপোনালোকে খুব ধুনীয়া হৈ আছে আচলতে গাড়ীখন আৰু চাই লওক গোটেই মানে বডি আপোনালোকক ধুনীয়াকৈ দেখুৱাই দিছে গাড়ী কণ্ডিশ্যন তো আপোনালোকে যদিহে বিচাৰি আছে নিসান ট্ৰেইনো তেন্তে আপোনালোকে এই গাড়ীখনো নিজৰ কৰি লৈ যাব পাৰিব আৰু ইফালে অকণমান কম বাজেটত ইফালে চেণ্ট্ৰ হয় মানে খুব মৰমত চলা গাড়ী হ'ব তেন্তে আৰু এইখন কিমান ৰাখিছে এখন প্ৰাইচ ৰখা হৈছে আমাৰ 165 অন টেবল নেগেচিবল হৈ যাব তো বন্ধুসকল চাই লওক 165,000 আপোনালোকে এখন চেণ্ট্ৰ এখন পাই আছে আজি অট' কাৰ ৱৰ্ল্ডত গুৱাহাটী লালমাটি তো যদিহে কোনোবাই বিচাৰে তেন্তে আপোনালোকে চেণ্ট্ৰখনো লৈ যাব পাৰিব আৰু ইফালে এখন দেখিছে ফৰ্ডৰ ফিগ খুবেই ডিমাণ্ডেবল হয় আচলতে বহুতে বিচাৰে হয় এখন টপ মডেলখনেই হয় এখন হয় এখন হয় আচ্ছা এখন কিমান লাগিছে প্ৰাইচ ৰখা হৈছে আপোনাৰ 215,000 টকাত আপোনালোকে এখন ফৰ্ডৰ ফিগো পাই আছে যিহেতুকে বহুতে বিচাৰি থাকে মোক কমেণ্ট আহে যে ফৰ্ডৰ ফিগো আছে নেকি ফিগো আছে নেকি তো যদি আপোনালোকে বিচাৰে তেন্তে গুৱাহাটীৰ লালমাটি অট' কাৰ ৱৰ্ল্ডত আপোনালোকে আহি পিনি ধুনীয়াকৈ এই গাড়ীখন নিজৰ কৰি লৈ যাব পাৰিব আৰু এইখন দেখিছোঁ চবতকৈ মানে মোৰো নিজৰো ভাল লগা গাড়ী আৰু লগতে খুবেই ডিমাণ্ড থকা এখন গাড়ী হয় ইয়ন কিন্তু 2012 চনৰ হয় এৰাখন ন আচ্ছা পাৱাৰ উইণ্ড' আছে আগফালে পাৱাৰ উইণ্ড' আছে হয় এখন কিমান ৰাখিছে দামটো 175,000 আচ্ছা তো বন্ধুসকল চাই লওক 175,000 আপোনালোকে ইয়ন এখন পাই আছে তো যদিহে কোনোবাই বিচাৰে আপোনালোকে আহিব আৰু কোৱা দামটোৱে নহয় দাদাহঁতৰ ফালৰ পৰা নেগচিয়েবল হৈ যাব অন দা টেবুল কথা পাতি আপোনালোকে ধুনীয়াকৈ দাম দৰ কৰি ল'ব পাৰিব আৰু এইফালে এখন আছে এল্ট' এখন এল্ট' আপোনাৰ 2009 চনৰ হয় লাষ্টৰ হয় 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 এখন ওৱান হেণ্ড গাড়ী হয় একদম যদিহে কোনোবাই এল্ট' বিচাৰিছে এখন এল্ট' এলেক্সাই নেকি এলেক্সাই এখন হয় এখন কিমান ৰাখিছে দামটো হৈ যাব তো বন্ধুসকল চাই লওক 185,000 এওঁলোকৰ কোৱা দামটো বাকী আপোনালোকে আহি পিনি যেতিয়া হয় অন্ডা টেবুলটো ডিছকাউণ্ট হৈ যায় কিন্তু নেক্সট দা এইফালে দেখিছোঁ এখন কুইট হয় আচ্ছা পুৰা গাড়ী একদম চিকচিকাই আছে তাকে তাকে এখন কিমান ৰাখিছে নেগচিয়েবল হৈ যাব তো বন্ধুসকল চাই লওক ৰেন' কুইড হয় যদিহে কোনোবাই বিচাৰিছে একদম চিকচিকাই থকা গাড়ী তেন্তে আপোনালোকে ধুনীয়াকৈ আহিব আৰু অট' কাৰ ৱৰ্ল্ডৰ পৰা আপোনালোকে ধুনীয়াকৈ চাই মেলি আপোনালোকে এই গাড়ীখন লৈ যাব পাৰিব আৰু লগতে টেষ্ট ড্ৰাইভৰটো ব্যৱস্থা আছে মানে ধুনীয়াকৈ চাই মেলি লৈ যাব পাৰিব আৰু এখন দেখিছো কুইড এখন আছে এখন প্ৰাইচ ৰাখিছোঁ আমি 285
তো বন্ধুসকল চাই লোক 2,85,000 আপোনালোকে আৰু এখন কুইট এখন আছে আপোনালোকে চইচ কৰি ল'ব পাৰিব আৰু ইয়াত দেইছে কালাৰ ভেৰিয়েণ্টৰ সৈতে আপোনালোকে চইচ কৰি পিনি আপোনালোকে নিজে লৈ যাব পাৰিব আৰু এখন হ'ল 2016 চনৰ আৰু এখন আছিলে 2016 চনৰ তো কালাৰ চইচ কৰি পিনি আপোনালোকে লৈ যাব পাৰিব আৰু ইফালে দেখিছোঁ আৰু এখন আছে চুইফ্ট এখন আছে এখন চুইফ্ট হয় চুইফ্ট এক চাই 2017 চনৰ হয় গাড়ী খুব ধুনীয়া হৈ আছে হয় গাড়ী বহুত আছে তো গোটেইখিনি দেখুৱাটো মানে এটা ভিডিঅ'ত সম্ভৱ নহয় তো ইয়াৰ পিছত এটা নেক্সট পাৰ্ট এটা আহিব সেইটো ধুনীয়াকে চাই ল'ব পাৰিব তো এতিয়া আৰু এখন দেখিছো ইফালে এল্টো এখনো আছে এখন আমাৰ আস্কিং আছে 335 মান আছে 335 অনটেবল ডিসকাউন্ট হৈ যাব আচ্ছা তো বন্ধুসকল চাই লোক এল্টো কেটেন যিহেতুকে বহুতে বিচাৰি থাকে আৰু যদিহে আপোনালোকে বিচাৰিছে এল্টো কেটেন আপোনালোকে এই নীলা কালাৰৰ সৈতে আপোনালোকে ধুনীয়াকৈ আহি পিনি লৈ যাব পাৰিব এল্টো কেটেন ইয়াতে হৈ দিছোঁ আপোনালোকক কিন্তু বহুতে যিহেতুকে এল্টো কেটেন এল্টো এনেকুৱা ধৰণৰ গাড়ীবোৰ বিচাৰি থাকে আপোনালোকে ধুনীয়াকৈ আহি পিনি এই এল্টো গাড়ীখনো নিজৰ কৰি লৈ যাব পাৰিব চাৰিওফালৰ পৰা লুকটো আপোনালোক দেখুৱাই দিছোঁ আৰু ক্ৰম ফিনিচিঙত আছে দেখিছোঁ এতিয়া বৰ বেছি দেৰি নকৰোঁ এতিয়া আপোনালোকৰ লাষ্ট দুখন গাড়ী দেখুৱাওঁ এইফালে এখন আছে ফৰ্ডৰ ফিগো আৰু এইফালে এখন আছে ভাৰ্না তো এতিয়া প্ৰথমতে আহি যাওঁ ফৰ্ডৰ ফিগোখন এখন এখন 2016 চনৰ গাড়ী হয় এখন ফিগো নিউ মডেলখন হয় এখন আচ্ছা এখন আমি আজকে আহিছোঁ 385 কম টেবুল ডিছকাউণ্ট হৈ যাব আচ্ছা ফৰ্ডৰ ফিগো যিহেতু বহুতে বিচাৰি তো আপোনালোকে গাড়ীখন তো আপোনালোকে আহি পিনি চইচ কৰি লৈ যাব পাৰে আৰু অকণমান পাছফালৰ পৰা আপোনালোকক দেখুৱাই দিছো চাওক গাড়ীখন কি ধুনীয়া হৈ আছে তো চাই লওক আৰু এতিয়া নেক্সট আহি যাওঁ এইফালে এখন আছে ভাৰ্না বন্ধুসকল 2013 চনৰ গাড়ী 4,15,000 টকা এওঁলোকে দাম ৰাখিছে আৰু অন দা টেবুল নেগচিয়েবল হৈ যাব তো এইখিনিতে এটা কথা কৈ দিলোঁ মই যদিহে মানে আপোনালোকৰ মুখত শুনাৰ আগতে মই শুনিলোৱে যে গেলেক্সি অটো ৱৰ্ল্ডত তো যদি আপোনালোকে আহে তেন্তে এওঁলোকৰ ব্যৱহাৰৰ পৰা লৈ পিনি গোটেইখিনি আপোনালোকে ধুনীয়াকৈ পাব আৰু লগতে গাড়ী এওঁলোকে চাই মেলি খুব ধুনীয়া ধুনীয়া গাড়ী ৰাখে বুলি মানে মই জানিবলৈ গৈছোঁ তো আপোনালোকে ধুনীয়াকৈ আহি পিনি গেলেক্সি অটো ৱৰ্ল্ডৰ পৰা গাড়ী লৈ যাব পাৰে আৰু যিখিনি দাম ক'লে সেইখিনিয়ে নহয় তেওঁলোকে ধুনীয়াকৈ আপোনালোকে আহি পিনি বহক কথা পাতক ধুনীয়াকৈ এওঁলোকে আণ্ডাৰ টেবুল নেগচিয়েবল হৈ যাব দাম দৰ আপোনালোকে ধুনীয়াকৈ মিলাই ল'ব ন তো ইমানতে সামৰিছোঁ আজি গেলেক্সি অটো ৱৰ্ল্ডৰ পৰা আজি এই ভিডিঅ'টো আৰু নেক্সট পাৰ্ট এটা আহিব যিটো নেকি আপোনালোকৰ আৰু ইটো ইটো আৰু এটা ডিলাৰ আছে তাতো গাড়ী আছে আৰু ইয়াতো গাড়ী আছে সেইখিনি এটা ভিডিঅ'ত যিহেতুকে সম্ভৱ নহয় তো নেক্সট পাৰ্টত আপোনালোকক ধুনীয়াকৈ দেখুৱাইছোঁ তেন্তে আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি সেই ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো যদিহে নতুনকৈ আহিছে তেন্তে ছাবস্ক্ৰাইবটো কৰিব আজিলৈ ধন্যবাদ জয় আছাম।